Wahida's blog le apnalo sokol ke swagatam janaisu aji eta notun video le aisu apnalok majale mo hinakhon koisilu je amar ghor kiba ata special ase he karone ebu juga kara hoise aru etia ami banaisu naikolor pop eya naikol bu khosilisu eta moida bu ekhini moida khosilisu aru eya pop ready pori ase beli aisu aru dekhaisu apnalok আৰু এয়া অলপ নাইকলৰ পপ হৈ গল এয়া বায়ে হেকি আছে ম কাটি আছো জানতে ফিল ছুয়া বায়ে নেছা এতিয়া আমাৰ ঘৰত মায়ে এনেকে হাজতে বনায় এটো হাজ আছে এই হাজটোতে বনায় মই কিন্তু হাতেৰে বনাও মই যেতিয়া গুলাঘাট যাম ঘৰলে গলে হাতেৰে মই কেনেকে বনাও ফুলটো কাটো এদিন আপোনালোকক দেখাম বাৰু মই ঘৰলে যোৱাৰ পাছত ৰেচিপিটো দিম নাইকলৰ পপৰ কিন্তু এটা মই ৰেচিপিটো দিব নোৱাৰিম যেহেতু অকমান কামৰ কাম বেছি আছে কাৰণে ৰেচিপিটো দিলে মোৰ ব্লগটো দীঘলিয়া হ'ব সেইকাৰণে মই বেলেগ এদিন দিম আপোনালোকক ৰেচিপিটো এনেকৈ এনেকৈ বনাই কৈ আছো দেখিনি এতিয়া নহৰু বখলিয়াই আছো নহৰুখিনি মই অকণমান গৰম পানী দি লৈছোঁ তেতিয়া বাকলিবোৰ এৰুৱাবলৈ সুবিধা হয় বহুত সহজ হয় নহ'লে যিটো কাম দুঘণ্টা লাগে সেইটো কাম এঘণ্টাতে হৈ যায় সেইকাৰণে এনেদৰে গৰম পানী তিয়াই লৈছোঁ কুহুমীয়া গৰম পানীত আৰু এনেদৰে এতিয়া নহৰুখিনি গুচাই লওঁ এতিয়া মই যাব ওলাইছোঁ নগাঁও টাউনলৈ বেছি দূৰ মানে আমাৰ ঘৰৰ পৰা নগাঁও টাউনলৈ 7 কিলোমিটাৰে হয় এতিয়া কেইটা বাজিলে 2টা বজা নাই 1টা বাজিলে এতিয়া এতিয়া যাব ওলাইছোঁ কিবা কিবি ঘৰুৱা কিছুমান বজাৰ আছে আৰু কালি মোৰ এইটো নেক্সট দিনাখন আগদিনাখন সেইখিনি কৰিয়ে থৈ দিবলগীয়া হ'ল যিহেতু বহুত কাম ওলালে আৰু মোৰ আগৰ ভিডিঅ'টো চাই পেলাই বহুতে কমেণ্ট কৰিছে যে বা কিবা বিয়া ওলাইছে নেকি কিন্তু যোনে যোনে কথাটো কৈছিলে হয় ঠিকে কৈছে বিয়াই ওলাইছে বিয়া আচলতে ভাইটিৰ বিয়া এতিয়া নহয় কিন্তু ফেব্ৰুৱাৰীত বিয়া কিন্তু আমাৰ কিছুমান নিয়ম থাকে ন সিহঁতৰ ঘৰৰ পৰাও আলহী চালহী আহে আমাৰ ঘৰৰ পৰাও যায় আমি গ'লোঁ সিহঁতৰ ঘৰলৈ কিন্তু সিহঁতৰ ঘৰৰ পৰা তেনেকৈ ধৰক খুৰীয়েক বা বৰদেউতাক তেনেকৈ কোনো অহা নাছিলে গতিকে এই ছানডে আহিব আমাৰ ঘৰলৈ সেইকাৰণে অলপ যোগাৰ কৰিবলগীয়া হৈছে যিহেতু ফেব্ৰুৱাৰীত বিয়া বেছি দিনো নাই ঘৰুৱা কিছুমান সৰু সুৰা বজাৰ কৰিবলগীয়া আছে আৰু ভাইটিৰ জোৰোণ হৈ গ'ল জোৰোণ জানুৱাৰীতে হৈ গ'ল জোৰোণখনো বহুত ডাঙৰকৈ পতা হৈছিলে কিন্তু তেতিয়া ধৰক মোৰ ইউটিউব চেনেলটো খুলিছিলোঁহে তেনেকৈ দেখুৱাব নহ'লে সেইকাৰণে এইবাৰ বিয়াখনে ভালকৈ দেখাম যিহেতু ফেব্ৰুৱাৰীত মাহটো ঠিক হ'ল ডেটটো ঠিক হোৱা নাই গতিকে আজি বজাৰ কৰিবলৈ যাওঁ তাত যদি পাৰোঁ কিবা কিবি দেখাম বাৰু যদি নোৱাৰোঁ তেনেহ'লে কি কি বজাৰ কৰিলোঁ ঘৰত আহি হ'লেও আপোনালোকক দেখাম গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আমি বজাৰ কৰিলোঁ বজাৰ কৰি এয়া ঘূৰি গৈ আছোঁ যাওঁতে যাওঁতে এয়া সন্ধিয়া 4:30 মানেই বাজিব হ'ল আবেলি হ'ল 4:30 আচলতে অলপ বজাৰ কৰি সৰহ বজাৰ কৰিবলগীয়াও আছিলে সেইকাৰণে দেৰি হ'ল আমাৰ মই ঘৰত গৈ দেখামগৈ বাৰু কি কি বজাৰ কৰিলোঁ আমি আমি আহি পেলাই ঘৰ পালোঁহি ঘৰ পাই এতিয়া বজাৰবোৰ সামৰি আছোঁ এইবোৰ দেখাইছোঁ আপোনালোকক ভালকৈ ভালকে দিয়া এয়া হৈছে মোৰ দেউতা আমি আবা বুলি মাতো আৰু দেউতা নাছিলে চতিয়াত আছিলে আজি আহি পাইছেহি তাপা ভাইটিয়ে এয়া ফেনখন ঠিক কৰি আছে আৰু এইবোৰ সৰু ফিল্টাৰ এটা আনিছিলে আৰু এইবোৰ পৰ্দা কাপোৰ চৰ্দা কাপোৰ আনিছিলোঁ কিবা কিবি সেইবোৰ মই দেখাম বাৰু ভালকে খুলি অলপ পাছত আপোনালোকক এতিয়া মই ফ্ৰেছ হৈ লওঁ মুখা চুখা ধুই মেলি কাপোৰ কানি সলাই লওঁ তাৰপৰা আপোনালোকক মই দেখাম বস্তুবোৰ ভালকৈ আৰু এতিয়া কি কি কৰিম গোটেইখিনি দেখাম বাৰু আপোনালোকক মই এতিয়া কি কি বস্তু আনিছিলোঁ আজি নগাঁও টাউনৰ পৰা ভাবিছোঁ তাৰে কেইটামান বস্তু দেখাম কেইটামান মানে বিশেষকৈ মই আনিব গৈছিলোঁ পৰ্দা কাপোৰ সৰু সুৰা ঘৰুৱা বস্তু বহুতেই অনা হ'ল কিন্তু চববোৰ নেদেখাওঁ পৰ্দাখিনিকে দেখাওঁ আপোনালোকক মই পৰ্দা আনিছিলোঁ লগাই পেলাই দেখুৱালে আপোনালোকে ভালকৈ ধৰিব পাৰিব মই নেক্সট যেতিয়া লগাম পৰ্দাবোৰ মোৰ নেক্সট ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাব মই ৰুমটো ধুনীয়াকৈ দেখাম বাৰু পৰ্দা আনিছিলোঁ এইবোৰ পৰ্দা ধৰিব পাৰিছেনে জানো আপোনালোকে এইবোৰ
মই নেক্সট ভিডিওত একদম ধুনিয়াকে লগাই পেলাই আপোনালোকক পৰ্দা বা দেখুৱাম তেতিয়া ধুনিয়াকে ধৰিব পাৰিব ইয়া এখনত লৈছিলে বহুতে সুধিয়ে দামটো কিমান ল'লে বা নকলে এখনত 500 কিমান 30 টকা নে 40 টকা এনেকৈ লৈছিলে এইখিনিত এইবোৰ এনেকৈ লৈছিলোঁ আৰু লৈছিলোঁ খিৰিকীৰ কাৰণে লৈছিলোঁ অলপ এইবোৰ খিৰিকীৰ কাৰণে এইবোৰ মই এতিয়া আপোনালোকক এনেকৈ দেখাইছোঁ যেতিয়া মই লগাম লগোৱাৰ পাছত ভালকৈ দেখাম তেতিয়া খুব ধুনীয়াকৈ ধৰিব পাৰিব এতিয়াতো এনেকৈ ধৰিব নোৱাৰিব কিন্তু এই পৰ্দাখিনি আনি পেলাই আমি বহুত ডাঙৰ ফুল এটা কৰিলোঁ অলপ চুটি হৈ গ'ল এই খিৰিকীৰ কাপোৰখিনি ইমান ধুনীয়া ডিজাইনটো আছিলে মেলি পেলাই মই এতিয়া নেদেখাওঁ আপোনালোকক কাৰণ মই এইখিনি চেঞ্জ কৰি দিমগৈ খুব ফোন কৰিলোঁ ফোন কৰি পেলাই খুঁটোতে তেওঁলোকে চেঞ্জ কৰিব পাৰিব বুলি ক'লে গতিকে চেঞ্জ কৰি পেলাই বেলেগ আনিম সেইকাৰণে এইখিনি বহুতখিনিয়ে পৰ্দা আনিছিলোঁ তেনেকুৱা এগালমান আনিছিলোঁ এইবোৰ সৰহ আনিছিলোঁ কিন্তু এতিয়া গোটেইখিনি সলাব লাগিব সলাই পেলাই ডাঙৰ দীঘল চাইজৰ আনিব লাগিব তাৰপাছত আনিছিলোঁ এনেকুৱা মাজত যে যিটো পৰ্দা দিয়া হয় যে এখন খুলিছিলোঁ মই দেখুৱাইছোঁ বাৰু আপোনালোকক এইখন মাজে মাজে মণি আছে ধৰিব পাইছে নে নাজানো আপোনালোকে এইখন এইখন লৈছিলোঁ আৰু এইখনৰো দামটো কিমান আছিলে মই পাহৰিছোঁ এইটো এটা ৰোলৰ দাম হ'ল 400 টকা 400 টকা দি আনিছোঁ মই আপোনালোকে যদি কোনোবাই আনিছে বেছি দাম হ'লেও নেকি ক'বচোন কিন্তু আমি এখনত এইখিনিত 400 টকাকৈ আনিছোঁ আৰু বেলেগ বেলেগ এক্সট্ৰা পৰ্দাও আনিছোঁ যিহেতু ৰুমবোৰত লাগে এইবোৰ মই দেখাম কাৰণ ৱালৰ যিটো আমি বেৰৰ কালাৰ কৰিছোঁ তাৰ লগত অলপ অলপ মিলাই পেলাই আনিছিলোঁ কিন্তু সলোৱাকেইখন তেনেকুৱা পাওঁনে নাপাওঁ ঠিক নাই এইখিনি পাকঘৰৰ কাৰণে আনিছিলোঁ এইবোৰ এনেকুৱা বিশেষকৈ আজি পৰ্দা কাপোৰৰে আমাৰ বজাৰ কৰা হ'ল আপোনালোকে চাগে মন কৰিছে আমাৰ ঘৰবোৰ আগফালে ভাঙি ভাঙি আহি আছে আৰু সেইকাৰণে গোটেই ঘৰবোৰ আপোনালোকক দেখুৱাব পৰা নাই গোটেই মানে খেলি মেলি হৈ আছে আগফালৰ ৰুমবোৰ আগফালৰ পৰা ভাঙি ভাঙি আহি আছে সেইকাৰণে অলপ খেলি মেলি হৈ আছে কাৰণে দেখুৱা নাই মোৰ নেক্সট ভিডিঅ'টোত মই অলপ হ'লেও যিমান পাৰো চেষ্টা কৰিম দেখুৱাবলৈ আৰু এইবোৰ পৰ্দা কাপোৰ লগোৱাৰ পাছত আপোনালোকক দেখাম গতিকে আজি গোটেইখিনি নেদেখালোঁ অলপকৈহে ভিডিঅ' এটা দিছোঁ আজি ভিডিঅ'টোত গতিকে বজাৰখিনি কেনেকুৱা লাগিছে জনাব মোক এতিয়া আছোঁ পাকঘৰত আছোঁ এতিয়া অকণমান খোৱা বোৱা যোগাৰখিনি কৰি ল'ব লৈছোঁ এইখিনি মুড়িখিনি দি লৈছোঁ এয়া ধুই মেলি লৈছোঁ এয়া পিঁয়াজ দি লৈছোঁ পিঁয়াজ দিয়াৰ পিছত মুড়িখিনি ধুনীয়াকৈ বনাই ল'ম এতিয়া মই আপোনালোকক ৰেচিপিটো এতিয়া নিদিওঁ ৰেচিপিটো মই কেইদিনমানৰ পাছত দিম যদি লাগে হয়তো মুৰ্গী তৰকাৰী বহুতে জানেই বনাবলৈ কিন্তু মই কেনেকৈ বনাওঁ পাছত দিম আজি অলপ অলপকৈ এনেই আপোনালোকক মই ব্লগৰ নিচিনাকৈ দেখাইছোঁ সেই ভিডিঅ'টো কি কি কৰিছোঁ কি কি যোগাৰ কৰিছোঁ কি কি নাই কৰা গোটেইখিনি দেখাইছোঁ এইখিনি মোৰ মছলাখিনি দি পেলাই অলপ মজাই ল'লোঁ ভালকৈ এতিয়া গোটেই ধুই থোৱা মুৰ্গীখিনি ইয়াতে দি দিম ভালকৈ লৰাই পেলাই এইখিনি মই 10-15 মিনিটমান এনেদৰে ৰাখি থ'ম এয়া মোৰ তৰকাৰী ৰেডি হৈছে বাকী আছে হ'বলৈ হ'লেও এইখিনি হ'ল এইফালেও তৰকাৰী তুলি থৈছোঁ বহুত কাম বাকী আছে গতিকে ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ নেক্সট কি হয় মই আপোনালোকক মোৰ নেক্সট ভিডিঅ'টোত দেখাম ইয়াৰ পাছত মই কি কি কৰোঁ গতিকে আৰু দীঘলীয়া নকৰি আজি ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে জনাব আৰু কোনে কোনে নেক্সট ভিডিঅ'টো চাবলৈ বিচাৰে সেইটোও জনাব তলত কমেণ্ট কৰি গতিকে ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু নতুন কোনোবাই চালে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ